হেল্ল' বন্ধু বান্ধৱীসকল, আজি মই মানে খুবেই সাংঘাতিক কথা এটা আপোনালোকক ক'বলৈ বিচাৰিছোঁ। কাৰণ অসমখন মানে কেনেকুৱা অৱস্থাত আছে আজি আপোনালোকে গম পাইছে। কাৰণ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলখন ৰাজ্যসভাতো পাছ হ'বলৈ গৈ আছে। বহুতেই মানে অসমীয়া মানুহৰ কাৰণে মানে বহুতেই এটা চিন্তনীয় কথা হৈছে এই মানে এইখন বিল। তাৰ কাৰণটো কি? বহুতে আধা বুজি পাইছে, বহুতে মানে সম্পূৰ্ণকৈ বুজি পাইছে যদিও কিছুমান কথা ক্লিয়াৰ হোৱা নাই। মই মানে ভাবিলোঁ এই কথাখিনি ক্লিয়াৰ কৰি দিয়া যাওক। গতিকে চাওঁ আহকচোন, এই বিলখনৰ পৰা মানে অসমৰ মানুহৰ কি কি ক্ষতি হ'ব পাৰে। চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলখন 1955 চনৰ চিটিজেনশ্বিপ এক্টৰ এখন সংশোধনী ৰূপ। ইয়াৰ জৰিয়তে কি কৰা হৈছে, বাংলাদেশ, পাকিস্তান আৰু আফগানিস্তানত মানে যিসকল মানে মানুহৰ মানে মুছলিমক বাদ দি যিসকল অন্য ধৰ্মৰ মানুহৰ মানে শোষণ হৈছিল, তেওঁলোকে আহি ভাৰতত আশ্ৰয় লৈছিলহি। কেতিয়া? 2014 চনৰ 31 ডিচেম্বৰৰ আগলৈকে মানে যিসকলে আশ্ৰয় লৈছিলহি তেওঁলোকক মানে নাগৰিকতা প্ৰদান কৰা হ'ব এই বিলখনৰ জৰিয়তে। নাগৰিকতা প্ৰদান কৰা হ'লে তেওঁলোক ক'ত থাকিব? ভাৰতবৰ্ষত থাকিব। ভাৰতবৰ্ষত থাকিব বুজি পোৱা হৈছে কথাটো, কিন্তু মেইন কথাটো আপোনালোকে বুজি পাইনে? বাংলাদেশখন ঠাইখনৰ অৱস্থিতি ক'ত? আমাৰ অসমখনৰ কাষত, পশ্চিমবংগখনৰ কাষত। গতিকে মেইন, আৰু ইফালে ত্ৰিপুৰা আছে, মেঘালয় আছে, এই কেইখনৰ সকলোতকৈ বেছি প্ৰব্লেম হ'ব এই বিলখনৰ কাৰণে। কাৰণ বাংলাদেশী বহুত পৰিমাণে আহি ইতিমধ্যে NRCত গম পাইছে আপোনালোকে বাংলাদেশী কিমান মানে শতাংশ আহি পেলাই মানে ইয়াতে প্ৰৱেশ কৰি আছে অসমত। গতিকে সেইসকলে যেতিয়া মানে চিটিজেনশ্বিপ পাই যাব, সেইটো কাৰণে মানে অসমৰ মানুহৰ বহুতখিনি সমস্যা হ'ব। অসমৰ মানুহৰ কাৰণে বহুতখিনি সমস্যা বুলি কেলৈ কৈছোঁ? গোটেই ভাৰতবৰ্ষৰ মানুহ হ'ব লাগে, ভাৰতবৰ্ষৰ মানুহত নহয়। কাৰণ বাংলাদেশী মানুহ বেছিকৈ আহি ক'ত সোমাই আছে? অসমত। তাৰ বাহিৰেও এই বিলখনত কিছুমান ঠাই বাদ দিয়া হৈছে, যেনে ইনাৰ লাইন পাৰ্মিট ক'ত ক'ত আছে, অৰুণাচল, মিজোৰাম, নাগালেণ্ড, মণিপুৰ, এই ঠাইকেইখনত ইনাৰ লাইন পাৰ্মিটৰ ব্যৱস্থা আছে। তাৰ মানে কি, বাহিৰৰ মানুহ তাতে সোমাব নোৱাৰেগৈ তেনেকৈ কৈ কি নাই? গতিকে এই চাৰিখন ৰাজ্য বাচি যাব, এই ফাঁচিব এইকেইখন, আসাম, মেঘালয় এণ্ড ত্ৰিপুৰা। তাৰ উপৰিও আমাৰ অসমত ট্ৰাইবেল এৰিয়াবোৰ, এই কাৰ্বি আংলংখন হ'ল 6 চিডুলৰ যিখন মানে আমাৰ হ'ল কোকৰাঝাৰ, বাক্সা, ওদালগুৰি আৰু চিৰাং, এইকেইখনতো মানে বাংলাদেশী সোমাব নোৱাৰে। তাৰ বাহিৰে কি, ডিমা আছাও কৈছোঁ নহয়, কাৰ্বি আংলং, এইকেইখনতো সোমাবই নোৱাৰে। মেঘালয় গাৰো হিলছখনত সোমাব নোৱাৰে। গতিকে বাকী কেইখন থাকিল, বাকী ডিষ্ট্ৰিক্ট কিমান বাকী থাকিল? ইমান মানে সংখ্যাত বাংলাদেশী আছে, তেওঁলোক যদি ইয়াতে স্থাপিত কৰা হয় তেতিয়াহ'লে আমাৰ খিলঞ্জীয়াৰ যিমানবিলাক ৰিচোৰ্চেছ আছে, আমি যিবিলাক বস্তু ব্যৱহাৰ কৰি আছোঁ এই যেনে মাটিখিনিৰ ওপৰত, সেই গোটেইখিনি বস্তু তেওঁলোকে ব্যৱহাৰ কৰিবলৈ ল'ব। কাৰণ কানুনী মতে তেওঁলোকৰ অধিকাৰ দিয়া হ'ব বিলখন পাছ হ'লে। আৰু পাছ হোৱাৰ খুবেই চান্স আছে। লোকসভাত ইতিমধ্যে 311টা সপক্ষে ভোট আৰু 80টাই মাত্ৰ বিপক্ষে ভোট পৰিছে। গতিকে ৰাজ্যসভাতো পাছ হোৱাৰ মানে 100% মানে 100%ৰ ওপৰতে কিজানি বেছিকৈ চান্স আছে। গতিকে এইখন যদি পাছ হৈ যায় নহয়, অসমৰ মানুহৰ মানে বহুতেই সমস্যা হ'ব, এই মেইন ৰিচোৰ্চটো যাব। আৰু ছেকেণ্ড নাম্বাৰ প্ৰব্লেম যিটোৰ কাৰণে মানে অসমীয়া মানুহে সকলোতকৈ ভয় কৰে, সেইটো হৈছে ভাষা। ভাষাটো ৰক্ষা কৰাটো মানে অসমীয়া মানুহৰ এতিয়া ইমান সমস্যা হৈ আছে, যেতিয়া এই মানুহবোৰো ইয়াতে থাকিবলৈ ল'ব তেতিয়াতো আৰু মানে কোনো ভয়ে নকৰে, নিজৰ ভাষা কোনেও এৰি নিদিয়ে। অসমীয়া মানুহ বাহিৰত আমেৰিকাত থাকিলেও অসমীয়া মানুহে কিয়, যিকোনো মানুহে নিজৰ ভাষাটো বাদ নিদিয়ে। কাৰণ অসমীয়া ভাষা বা যিকোনো ভাষাই মানুহৰ তেজে তেজে নিহিত হৈ থাকে। গতিকে বাংলাদেশী আহিব যেতিয়া, বাংলাদেশী মানুহেও নিজৰ ভাষাটো নিজৰ তেজতে সোমাই লৈ আহিব, সিহঁতক নিজৰ ভাষা এৰি নিদিয়ে। গতিকে কি হ'ব, অসমীয়া মানুহৰ ভাষাটোৰ কি হ'ব, ট্ৰান্সফৰ্ম ঘটিব। যিটো এটা মানে যিটো ভাষা আছে সেইটো মানে মডিফাই হৈ যাব, মানে কথাবোৰত বেলেগ বেলেগ শব্দ সোমাব, সেইটো মানে মেইন ভয়। আৰু ৰিচোৰ্চেছটো মানে কি, এনেই চাকৰি নাই, নিবনুৱাৰ কিমান সমস্যা, সেইটোৰ কাৰণে মানে সকলোৰে ভয়। সেইকাৰণে এই মানে উত্তৰ পূবৰ বেছিভাগ ৰাজ্যৰ চিফ মিনিষ্টাৰবোৰে এই বিলখনৰ অপজিটত গৈ আছে, কিন্তু অসমৰ চিফ মিনিষ্টাৰ এলং উইথ অল MPs এণ্ড MLAs কোনো মানে এই বিলখনৰ অপজিটত যোৱা নাই। আপোনাৰ সকলোৱে গম পাইছে, আৰু কিয় যোৱা নাই সেইটোও গম পাইছে। গতিকে অসমীয়া মানুহবোৰে মানে কিহৰ কাৰণে এই
হেৰিখনৰ মানে এগেইনষ্টত লাগিছোঁ, সেইটো মানে আপোনালোকে এতিয়া গম পালে। মই সেইখিনি কথা ক'বলৈ আহিছিলোঁ, বাকী থেংক ইউ আৰু বিশেষ নকওঁ।